নমস্কাৰ, মই কৰুণা চেতিয়া, ভাৰত নিউজৰ দৰ্শকক স্বাগতম জনাইছো। ৰাজ্যত ক্ৰমাত কৰোণাত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে, তথাপিও কিছুমান লোকৰ গাৰ নোম নলৰা দেখিবলৈ পোৱা গৈছে। ভাদৈ পাঁচআলিৰ গেছ এজেঞ্চিত আজি মানুহৰ ভিৰ দেখিবলৈ পোৱা গৈছে। শাৰীৰিক দূৰত্ব মানি চলিছিল যদিও বিশৃংখল ৰূপত দেখা পোৱা গৈছিল। সেইবাবে ভাদৈ আৰক্ষীয়ে অধিক সাৱধানতা অৱলম্বন কৰিবলৈ অনুৰোধ জনায়। ভাদৈ আৰক্ষী চকীৰ আই চি কামেশ্বৰ গগৈদেৱে ৰাইজক মাস্ক পৰিধান কৰিবলৈ বাৰম্বাৰ অনুৰোধ কৰাৰ লগতে আৰক্ষীয়ে কিছু ব্যক্তিক মাস্ক প্ৰদান কৰি সজাগতা বৃদ্ধি কৰিবলৈ চেষ্টা কৰে। আমি সকলোৱে শাৰীৰিক দূৰত্ব মানি চলাৰ লগতে পৰিষ্কাৰ পৰিচ্ছন্ন হৈ থাকিলেহে এই ভাইৰাছৰ পৰা পৰিত্ৰাণ পাব পাৰিম। মাস্কটো লগাব, এনেকৈ ভালকৈ লগাব, ঠিক আছে? মাস্কটো মই লগাই আছোঁ, তেখেতে মানে মোক একদম মানে ধমকি দিয়া আগতে কৈছে যে আপুনি গামোচা কেলৈ মাৰিম, ৰুমাল কেলৈ মাৰিম, ঠিক আছে? ঠিক আছে, আমি মানে গেছ এজেঞ্চিত কৈ দিছোঁ, যদি কোনো মানুহে মাস্ক লগোৱা নাই আপোনালোকে মাস্ক লগাব। মাস্ক লগোৱাৰ প্ৰয়োজনটো আপোনালোকে জানিছে আৰু নতুনকৈ নক'লেও হ'ব, ছ'চিয়েল মিডিয়াত দি আছে। আমি সকলোকে মানে সজাগ কৰিব বিচাৰিছোঁ যে আমাৰ ইয়াত যাতে এনেকুৱা ধৰণৰ এই যিটো বীজাণু, এই বীজাণু যাতে কোনো ভাইৰাছটো যাতে কেতিয়াও আমাৰ সমাজত যাতে বিয়পিব নোৱাৰে, তাৰ কাৰণে মাস্ক পিন্ধিবৰ কাৰণে আমি বাধ্যতামূলক কৰিছোঁ। সেইটো কাৰণে আপুনি মাস্ক লওক, আপুনি পিন্ধিব আৰু বেলেগকো আপুনি জনাব, বুজাই ক'ব যে মাস্ক পিন্ধাটো অতি প্ৰয়োজন, ঠিক আছে? অধিক বাতৰিৰ বাবে চাই থাকক ভাদৈ নিউজ।